Hello, good noon everyone. So, this video is a very important APRO messenger and rider poster skill test. So, this video is a very important test. So, this is a driving test. I am going to go to the road sign. Slow as well as that key symbol, like you go to a traffic signal, road sign, a black zivilla casino, a black money, other fail corrigue. Hikarne, Mokosu, his gita, road sign black tag, Arozi black, what is called stop of like what slows the black or speed breaker as a his gila symbol, black zivilla sign black as a heavy black palca sigh. Aroma individual did so, his symbol black sign black, algebra, siloba. Take us. Interview বলে আইছে যেতিয়া গুটেকিটা ইভেন ভালকে দিজাও পাইলে ভাল লাগে তুমি যদি তুমি ভালকে বহুত ধুনিয়া গাড়ি চলাব জানা গাড়ি চলাব পাৰ তুমি হেভি লাইসেন্স তোমাৰ আছে কিন্তু তথাপি যদি তুমি ৰোড চাইন গিতা তুমি যদি মানে উলাই গুছি যাব লাগে তেতিয়া বেয়া লাগিব এট লিষ্ট তুমি গাড়িখন যদি চলাই পারফৰমেন্স দেখাই যাব পাৰ তেতিয়া ভাল লাগিব তোমাৰ তো হেতু কাৰণে কৈছো ৰোড চাইনবোৰ ভালকে চাই আহিবা আৰু এটা কথা যদি তোমাৰ যি কয় এলএমভিৰ ওপৰিও তোমাৰ যদি আকো হেভি লাইসেন্স যদি আছে যে হেভি লাইসেন্স থাকিলে মানে হেতু তুমি সাবমিট কৰিব পাৰিবা তেতিয়া তোমাৰ মানে বেটাৰ হ'ব তোমাৰ কাৰণে তো মই দুটা কথা কাৰণে ৰিকুৱেষ্ট কৰিলোঁ প্ৰথম কথা লাইসেন্স তুমি হেভি লাইসেন্স থাকিলে হেভি দিবা আৰু দুই নম্বৰতে ৰোড চাইন ব্লক ভালকে চাই আহিবা ট্ৰেফিক সিগনেল ব্লক ঠিক আছে